শাৰীৰিক প্ৰতিবন্ধকতা শিক্ষাৰ কেতিয়াও অন্তৰাই হ'ব নোৱাৰে তাকে প্ৰতিপন্ন কৰিলে ঢেকীয়া জুলিৰ এগৰাকী বিশেষভাৱে সক্ষম ছাত্ৰীয়ে সদ্যঘোষিত উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ চূড়ান্ত পৰীক্ষাৰ ফলাফলত ঢেকীয়াজুলিৰ এগৰাকী বিশেষভাৱে সক্ষম ছাত্ৰী সদীপ্তা ভূমিকে হাই উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফলত সুখ্যাতিৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে বিশেষভাৱে এই যে সদীপ্তা ভূমিক নামৰ এগৰাকী বিশেষভাৱে সক্ষম ছাত্ৰীগৰাকী ভৰিৰে লিখে আৰু ভৰিৰে লিখি সদীপ্তা ভূমিকে উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফলত সুখ্যাতিৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষাতো এইগৰাকী বিশেষভাৱে সক্ষম ছাত্ৰীয়ে সুখ্যাতিৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছিল আৰু আজি ঘোষিত উচ্চতৰ মাধ্যমিক ফলাফলতো সুদীপ্তা ভূমিকে সুখ্যাতিৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে আৰু মোৰ লগত আছে সুদীপ্তা ভূমিক এই দৃশ্য আমি দেখুৱাইছোঁ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত যি বৰ্ষৰ পৰীক্ষাৰ ফলাফলত সুদীপ্তা ভৌমিকে ভৰিৰে লিখি সুখ্যাতিৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে আৰু এটা বিষয়ত সদীপ্তা ভৌমিকে লেটাৰ নম্বৰ লাভ কৰিছে শাৰীৰিক প্ৰতিবন্ধকতা যে শিক্ষাৰ কেতিয়াও অন্তৰায় হ'ব নোৱাৰে সেই কথা পুনৰবাৰ প্ৰমাণ কৰিলে এইগৰাকী বিশেষভাৱে সক্ষম ছাত্ৰী ঢেকীয়াজুলিৰ নাৰায়ণপুৰৰ সদীপ্তা ভৌমিক আৰু চিৰাজুলিৰ নিকটৱৰ্তী অসম জ্যোতি মহাবিদ্যালয়ত এইগৰাকী ছাত্ৰী অধ্যয়ন কৰে আৰু আজি ঘোষিত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফলত সুইাতিৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে ভৰিৰে লিখি কাৰণ ভৰিৰে লিখি এইগৰাকী ছাত্ৰীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাতো সুইখাতিৰে উত্তীৰ্ণ হৈছিল আৰু এইবেলি যিহেতু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ ফলাফল আজি ঘোষণা কৰিছে এই ফলাফলতো সুদীপ্তা ভূমিকে ভৰিৰে লিখি সুখ্যাতিৰে উত্তীৰ্ণ হ'বলৈ পাইছে আৰু এটা বিষয়ত লেটাৰ নম্বৰ পাইছে সুদীপ্তিছিলা তুমি ভৰিৰে লিখি তুমি লেটাৰ নম্বৰ পাই গ'লা কিয়া

আৰু ফাইন আৰ্টছত লেটাৰ নম্বৰ লাভ কৰিছে অসম জ্যোতি মহাবিদ্যালয়ত অধ্যয়নত এইগৰাকী ছাত্ৰী সুখ্যাতিৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে আৰু মাতৃ আছে কাৰণ মাতৃ যথেষ্ট কৰণীয় আছে মাতৃয়ে প্ৰতিটো সময়তে চোৱা চিতা কৰে সেইবাবে এই ফলাফল সম্ভৱ হৈছে কি ক'ব ক'ম আৰু কিনেতো ভালেই কৰিছে ফলাফলটো তাৰ ভালেই হৈছে আমাৰ চেষ্টাৰ আৰু ছাৰ বাইদেউসকলৰো চেষ্টা আছে খালী আমাৰ চেষ্টা হ'লেতো নহ'ব অঁ ছাৰ বাইদেউসকলৰ চেষ্টাৰ ফলত তাৰ নিজৰো বহুত চেষ্টা নিজৰ চেষ্টাটো মানে বহুত ডাঙৰ কথা তাই নিজে নকৰিলেতো আমি ইমান জোৰ কৰিলেও নোৱাৰিলোঁ হয় নাই নাই তাই হাতত চব ভৰিৰে চব পেচ চেচ ওলটোৱা যি কৰা মানে সেই ভৰিৰেই কৰে ভাল ৰিজাল্ট কৰিলে প্ৰথম ভাগত উত্তীৰ্ণ হৈছে আৰু ফাইন আৰ্টছত লেটাৰ মাৰ্ক ৰাখিছে ভাল ৰেজাল্ট কৰিছে একমাত্ৰ সন্তান এয়া সুদীপ্তা ভৌমিক আৰু সুদীপ্তা ভৌমিকে ভৰিৰে লিখি হাইস্কুল যি উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফলত প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে আৰু ফাইন আৰ্টছত লেটাৰ নম্বৰ লাভ কৰি এই অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিছে আৰু ইয়াৰ আঁৰত পিতৃ মাতৃ আছে আৰু শিক্ষক শিক্ষয়িত্ৰীসকল আছে কাৰণ পিতৃ এগৰাকী শিক্ষক আৰু এইগৰাকী ছাত্ৰীয়ে এনেধৰণে সুখ্যাতিৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে